এয়া শংকৰপুৰ বীচ কয়, দীঘা দীঘাৰ এটা দীঘা শংকৰপুৰ বীচ। মই তালৈকে আহিছোঁ আজি এই দ্বিতীয় দিনা, আপোনালোকক দেখুৱাব বুলি ভাবিছোঁ। এইটো আহিলোঁ, ইয়াতে আহি উঠি আছোঁ। সুন্দৰ পৰিৱেশ, মন্দৰমানিও যাম, মন্দৰমানি যোৱা ৰাস্তাতে শংকৰপুৰ পৰে। এতিয়া আহিলোঁ, দেখুৱাব বুলি ভাবিছোঁ। মানে এতিয়া বহুত মানুহ হৈছে, বৰ সুন্দৰ পৰিৱেশ ইয়াতে আপোনালোকে কৰিব পাৰে। দেখুৱাই আছে শংকৰপুৰ বীচ। চাই লওক, চব পাই ফুৰিব পাৰি আপোনালোকে। এয়া শংকৰপুৰ বীচ, আপোনালোকে তললৈকেও নামি যাব পাৰে, মই লৈ যাওঁ আপোনালোকক তললৈকে, সুন্দৰকৈ চাব পাৰিব। এয়া আমি বীচলৈকে মই নামি গৈ আছোঁ আপোনালোকে। দেখোন বৰ সুন্দৰ পৰিৱেশ, কিন্তু ইয়াতে ইভিনিং আহিলে বহুত ভাল লাগে। মই দিনতে আহিলোঁ আচলতে, আৰু অকণমান দেৰিকৈ আহিব লাগিছিলে। বৰ ধুনীয়া সাগৰ, ইয়ালৈকে মই য'ত আছোঁ ইয়ালৈকে পানী আহে, এনে নামি আহি থাকে মানুহবিলাক। ইয়াতে গা ধুবলৈ সুবিধা হ'ব। এই বীচত বালিও আছে, সেইখিনি পকা কৰি দিছে। আমি চাওঁ এতিয়া, বহোঁ। বৰ সুন্দৰ পৰিৱেশ, আপোনালোক আহিব। মোৰ বন্ধু বান্ধৱীসকল মই দেখুৱাইছোঁ, এক্সপ্ল'ৰ কৰি আছোঁ এতিয়ালৈকে। শংকৰপুৰ বীচ কয়, দীঘাতকৈ বৰ ধুনীয়া লাগিছে। নতুন নতুন বীচ হৈ গৈছে এতিয়া, গোটেই সাগৰটো দেখিছে, বৰ ধুনীয়া, বিৰাট ভাল লাগে। বীচৰ পাৰতে বৰ ধুনীয়াকৈ এইবিলাক সজাই থৈ দিছে, ডলফিন টিভি মাছ। পাৰ্কখন বৰ ধুনীয়া আৰু, ভাল কৰিছে, ভাল বনাইছে বেংগল চৰকাৰ। ডিডি প্ৰচুৰ কাম কৰিছে বোলে ডিডিয়ে, কয় আৰু এইবিলাক। ইয়াৰ পৰা ভিউ ধুনীয়া, এয়া আপোনালোকক দেখুৱাই আছে, চাই লওক। সাগৰ বীচ, বীচত আছোঁ মই, আপোনালোকক দেখুৱাই আছোঁ। কেনে লাগিছে ভিডিঅ' চাই গম পাব। আহিব আপোনালোকে, বেছি নহয়, মই দীঘাৰ পৰা ইয়ালৈকে 1,250 টকাত আজি দিনটো এখন গাড়ী, এখন চুইফ্ট ডিজায়াৰ এখন বুক কৰিছোঁ। তেওঁ আনি আনি দেখুৱাই আছে বিভিন্ন ঠাই, তাৰে মাজত এইটো এটা ঠাই। বৰ সুন্দৰ পৰিৱেশ, আপোনালোকে দেখিছে চাৰিওফালে কিমান ধুনীয়া পৰিৱেশ আছে। আপোনালোকে আহিব, চাব, বহুত ভাল পাব, ফূৰ্তি লাগিব আপোনালোকে।